মুসিদি বনু খুজু এন্ধার হবনু আরু মুসিদি বনু খুজু পাখি মেলা অতীত কি দরে পাহরু রমেন এনে হান কি আসা তৈ ইমেন দুখর গান গাব লাগে না আবে পাতনা এ তো দুখর গান নহ নহ এ তো রোমান্টিক গান রোমান্টিক আবে পাতনা তো রোমান্টিক গান শুনি পিনে মোর রোমান্স করিব মন গৈছে রে কেলে বলছ দাসা দোকানত গৈ নে সিঙা খাই হম দাসা ডাঙর রোমান্টিক কথা কিবা হব পাই নেকি এখন পৃথিবীত আ এই কথাটো মই পূর্ণ সমর্থন দিছো আর আজি আমাৰ দাসা দোকানত চাহ যোগানতে ধৰিব আমাৰ অতি মৰমৰ অতি চেনেহৰ ঘণ্টাৰামা উৰুফে টেলিগ্ৰাম হাউ পছিয়ে দিলি দেখোন মোকা হেন বাবার পকেট হাত দিব লাগব একো সিদ্ধান্ত মানে আমি ভালকে লবই নহয় বেলটো বাজিলে নহয় নমস্কার নমস্কার কেনেকুৱা খবৰ তোমালোকৰ ভালে দক স্যার আচ্ছা বগামূলা তুমি এনেকুৱা এটা গছৰ নাম কোৱা যিটো গছ বহুত বেছি উপকাৰী হয় আৰু বহুত বেছি পবিত্ৰ হয় স্যার কল গছ স্যার কল গছৰ আমি কল তো খাওঁ কল দিলো খাওঁ ভগৱানৰ আগত যদি কিবা এটা হৰাই আগবঢ়াব লাগে তেতিয়াহ'লে আমি কল পাতে দিয়ে আগবঢ়াওঁ কল পাতত আমি প্ৰসাদ খাওঁ আৰু কল পাতত আমি ভাতো খাওঁ খিচিৰি খাওঁ আৰু বহুত কিবা কিবি বস্তু খাব পাৰোঁ স্যার কল পটুয়া দি ডুং বনাব পাৰি আৰু সেই ডুঙত আপুনি চিৰা আৰু দৈ খাব পাৰি বিহুৰ সময়ত আমি এইটো খাই খুব ভাল পাওঁ বা কিবা যদি সকাম হয় তেতিয়াহ'লে ডুং বনাই পিনে আমি চিৰা দৈ গুড় সেইবিলাক খাওঁ আনকি কলৰ গুড়িটো পচলা বনাই আঞ্জাও কৰি খাব পাৰি স্যার গতিকে পৃথিৱীৰ আটাইতকৈ উপকাৰী গছটোৱে হৈছে কলগছ কাৰণ কলগছৰ পাতৰ পৰা লৈ কলগছৰ গুৰিলৈকে আমি কলগছটো ব্যৱহাৰ কৰোঁ আজিকালি দেখোন গোটেইকেইটাই বৰ বেলেগ বেলেগ কথা কব ধৰিছ খুব ভাল লাগিছে মোৰ খুব ভাল লাগিছে তহঁতি যে ইমানখিনি কথা জানিছ সেইখিনি মোৰ কাৰণে আশীৰ্বাদ বুলিয়ে মই ধৰি লৈছোঁ আচ্ছা আমি এতিয়া এটা ৰচনা শুনিম আকৌ মোৰ নামটো নললে হৈছে দেই আৰু আজি আমাক ৰচনা গাই শুনাব আমাৰ মৰমৰ ঘণ্টা ৰমায়ে প্ৰভু মই কত আহিলো আৰু কিহৰ ওপৰত মই ৰচনা কব লাগিব ৰমেন আহা চেষ্টাৰ অসাধ্য একো নাই আহা উদ্ধকমা থকা যদি মই তোক মোহৰ ওপৰত কব দিওঁ তই আকৌ সেই গৌৰ ৰচনাখনে মোক গাই শুনাবি গতিকে তই উদ্ধকমা নথকা মোহৰ ওপৰত ৰচনা গাই শুনা নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি যিটো বিষয়ৰ ওপৰত মোক পোহৰ দিব কৈছে সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু সেই বিষয়টো হৈছে মোহ বন্ধু বান্ধৱী সকল কি মূৰাটো বকি আছ তই তই কিবা কবি নে তই উমাই থাকিবি আপুনি মোক কিবা এটা কথা ক'ব দিছে কিবা এটা বিষয়ৰ ওপৰত আপুনি মোক আলোচনা কৰিব দিছে সেই বিষয়টো মোক আলোচনা কৰিব দিয়ক আপুনি মাজত মোক ডিষ্টাৰ্ব নকৰিব আৰু যদি আপুনি কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি মোহৰ বিষয়ে ৰচনাটো কওক মই নকওঁ হ'ব হ'ব ক মই কি কেনে আছ কথাখিনি ক আকৌ বন্ধু বান্ধৱীসকল
এই গরুটোৱে কৰিব কি বিচাৰিছে কি ইমান হুঁৱাইছো বন্ধু বান্ধৱীসকল এই দিব্য ধ্বনিটো যোনটো ধ্বনিটো আপুনি এইমাত্ৰ মোৰ মুখৰ পৰা শুনিলে এই দিব্য ধ্বনিটো এনেকুৱা এটা ধ্বনি যোনটো ধ্বনিয়ে কোনো এজন মানুহক শান্তিকে একো কাম কৰিব নিদিয়ে কিন্তু আপুনি জানেনে এই ধ্বনিটো মহে কি কাৰণে উলিয়ায় আৰু তাৰ আঁৰ ৰহস্যটো কি আছে আজি মই আপোনালোকৰ সকলো ৰহস্য ফাদিল কৰি শুনাম বিশ্ববিখ্যাত পপ সিংগাৰ মাইকেল জেকচনৰ পৰিবাৰৰ লগত মহৰ বহুত ডাঙৰ সম্পৰ্ক এটা আছে বহুতে কয় কি মৌ হ'ল মাইকেল জেকচনৰ ককা আৰু বহুতে কয় মৌ হ'ল মাইকেল জেকচনৰ আইতা এইটো ধাৰণাহে কৰা হৈছে কি মাইকেল জেকচনৰ ককা নাইবা আইতা মৌ হ'ব পাৰে কিন্তু আজিলৈকে কোনো এজন বৈজ্ঞানিকে এইটো উলিয়াব পৰা নাই কি মৌ মতা হয় নে মাইকী মই গান গাই খুব ভাল পায় ইমানে বেছি গান গায় ইমানে বেছি গান গায় ইমানে বেছি গান গায় কি চব মানুহ অতিষ্ঠ হৈ যায় কিন্তু অতিষ্ঠ হৈ যোৱাৰ পিছতো মহে গান গোৱাটো এই নিদিয়ে যেতিয়ালৈকে তালি নবজায় সেইটো কাৰণে আপুনি চাব কি মহে যেতিয়াই গান গায় চব মানুহে তালি বজায় কথাখিনি গ'লো এই কথাখিনি হৈছে বিদেশৰ যোনবিলাক গৱেষক তেখেতলোকৰ কথা কিন্তু আমাৰ ভাৰতবৰ্ষৰ কাহিনীটো অকণ বেলেগ ধৰণৰ ভাৰতীয় বৈজ্ঞানিকসকলৰ মতে মৌ হৈছে পাৰ্বতী ভগৱান মহাদেৱে যেতিয়া তপস্যাত বহিছিল তেতিয়া পাৰ্বতীয়ে মহাদেৱক কৈছিল কি আপুনি সদায় তপস্যাতে বহি থাকিব নেকি আপুনি যাওক কিবা কিবি কাম চাম কৰক ভগৱান মহাদেৱে দেৱী পাৰ্বতী একো কথা শুনাই নাছিল দেৱী পাৰ্বতীয়ে যেতিয়া সদায় একেটা কথাকে বাৰে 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 মহাদেৱক ক'ব ধৰিলে তেতিয়া মহাদেৱ অতিষ্ঠ হৈ পিনে পৃথিৱীৰ লগত গুচি আহিলে মহাদেৱ পৃথিৱীৰ লগত আহি পিনে খেতি কৰিব ধৰিলে ইমানে বেছি খেতি কৰিলে ইমানে বেছি খেতি কৰিলে ইমানে বেছি খেতি কৰিলে কি চবফালে সেউজীয়া হৈ গ'ল ধাননি চবফালে ধাননিয়ে ধাননি চবফালে গছ গছনি একদম সেউজীয়া পৰিৱেশ এটা হৈ গৈছিল কিন্তু সময় বহুত পাৰ হৈ গৈছিল গতিকে দেৱী পাৰ্বতীয়ে নিজৰ দূতক পঠালে কি মহাদেৱক তুমি মাতি লৈ আনা কিন্তু মহাদেৱে কোনো এজন দূতৰ কথা নুশুনিলে তেখেতে অকল খেতিয়াই কৰি থাকিলে খেতিয়াই কৰি থাকিলে খেতিয়াই কৰি থাকিলে তাৰপিছত দেৱী পাৰ্বতীয়ে মহৰ সৃষ্টি কৰিলে আৰু মহক ক'লে যোৱা তুমি মহাদেৱৰ ওচৰত যোৱা আৰু মহাদেৱৰ কাণত গান গাই গান গাই গান গাই তেখেতক দিগদাৰি দিয়া মই তেনেকৈ এখন পৃথিৱীত আহিলে আৰু যিহেতু মাইকেল জেকচনৰ পৰিবাৰৰ লগত অকণমান সম্পৰ্ক আছিল সেইটো কাৰণে গান গাব ধৰিলে আৰু সেই গানটোৱে যোগে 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 আমাক আমনি কৰি আহি আছে মহে তেতিয়ালৈকে গান গাই থাকে যেতিয়ালৈকে আপুনি তালি নবজায় সেইটো কাৰণে যেতিয়া আপুনি তালি বজাব আৰম্ভ কৰে মহে নিজৰ গানো বন্ধ কৰি দিয়ে আৰম্ভণি ফটো আমি এইবিলাক বাদ দে নহ'লে এই চকীখন দেখিছনে সেইখন একদম তোৰ মূৰত একদম থাকলুকে মাৰি দিম ম শব্দটো অসমীয়া শব্দ ম আৰু স পৰা লোৱা আছে ম মানে ম আৰু স মানে হয় সদায় ৰাতি আমাৰ কাণৰ ওচৰত আহি পিনে গুণগুণোৱা জীৱটোৱে হৈছে মৌ আঁঠুৱা তৰাৰ পিছতো আঁঠুৱাৰ ভিতৰত সোমাবলৈ চেষ্টা অব্যাহত ৰখা জীৱটোৱে হৈছে মৌ মৰাৰ পিছতো সদায় এশ কোটি বেছি বৃদ্ধি হোৱা জীৱটোৰ নাম হৈছে মৌ সদায় একেটা গান শুনাই পিনে আমাৰ কাণটো পকাই দিয়া জীৱটোৰ নাম হৈছে মৌ সত্য যুগৰ পৰা কলি যুগলৈকে নিজৰ জীৱনটো অতিবাহিত কৰা জীৱটোৰ নাম হৈছে মৌ মাৰি মাৰি কোনো দিন শেষ নোহোৱা জীৱটোৰ নাম হৈছে মোক সন্ধিয়া সময়ত বাংলাদেশী বেদখলকাৰী নিচিনা আপোনাৰ ঘৰৰ ভিতৰত সোমাই আপোনাক আক্ৰমণ কৰি আপোনাৰ ঘৰৰ পৰা উলিয়াই দিয়া জীৱটোৰ নাম হৈছে মোক খেদি দিয়াৰ পিছতো লাজ নেপাই পিনে আকৌ ঘূৰি ঘূৰি অহা জীৱটোৰ নাম হৈছে মোক পৃথিৱীৰ সকলো মানুহ আনকি মানুহ নহয় জীৱ জন্তু যিমানবিলাক আছে সকলোবিলাকে বেয়া পোৱা জীৱটোৰ নাম হৈছে মোক উপকাৰিতা মহৰ কিবা উপকাৰিতা আছে বুলি আপুনি ভাবে নেকি ছাৰ নাই মই নাভাবো যিহেতু ছাৰে আপোনালোকক জনালে কি মহৰ একো উপকাৰিতা নাই গতিকে মহৰ একো উপকাৰিতাই নাই জানিব লগা বেলেগ একো কথাই নাই অপকাৰিতা অপকাৰিতাৰ বিষয়ে কৈ কৈ শেষ নোহোৱা জীৱটোৰ নাম হৈছে মহ মহে কামুৰিলে আপোনাৰ ডেংগু মেলেৰিয়া আৰু বিভিন্ন বেলেগ বেলেগ ধৰণৰ বেমাৰ গাত লাগে যোনটো জেগাত মহ বহুত বেছিকৈ থাকে সেইটো জেগাত কোনো মানুহ বা কোনো বেলেগ ধৰণৰ জীৱ শান্তিত বহি থাকিব নোৱাৰে কাৰণ মহ এটা তেজ পিয়া জীৱ মহে এখন পৃথিৱীত সকলোৰে তেজ খুলি খুলি খাম বুলি আহিছে মহৰ বেলেগ একো কাম নাই অকল তেজ খায় আৰু গান গায় সামৰণি মোৰ এনেকুৱা এটা জীৱ যাৰ কোনো সামৰণিয়ে নাই পৃথিৱীৰ সকলো বৈজ্ঞানিক আৰু চিন্তাবিদে নিজৰ নেৰা নেপেৰা চেষ্টা অব্যাহত ৰাখিও মহৰ যোনটো জনসংখ্যা আছে সেইটো কমাবলৈ পৰা নাই বৰঞ্চ দিনে দিনে মহৰ জনসংখ্যাটো বৃদ্ধি হৈ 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 গৈ আছে ইতিমধ্যে মহৰ জনসংখ্যাই পৃথিৱীৰ জনসংখ্যাক চেৰ পেলাই গৈছে মইতো এনেকুৱা এটা দিন দেখি আছোঁ যোনটো দিনত মহে আমাক এইখন পৃথিৱীৰ পৰা উলিয়াই খেদাই পঠাই দিব আৰু ক'ব তহঁতি বেলেগ এটা জেগাত থাক এইখন পৃথিৱীত আমি অকল থাকিম
মোক মাৰিবলৈ কাৰণে বিভিন্ন ধৰণৰ কাছুৱা কইল বডি লোচন বেট সব ওলাইছে কিন্তু মোক মাৰিব পৰা নাই কাৰণ দেৱী পাৰ্বতীৰ মোহৰ ওপৰত আশীৰ্বাদ আছে গতিকে মই সকলোকে এটাই কথা ক'ম সন্ধিয়া সময়ত সকলোবোৰ খিৰিকি চিকি খুলি দিব আৰু যিমান কইল চইল আছে চব লগাই পিনে মহক বাহিৰত খেদি দিব তাৰপিছত আঁঠুৱাৰ ভিতৰত সোমাই পিনেই হ'ব নহ'লে আপুনি কেতিয়াও শান্তি জীৱনত নেপাব ইমানখিনি কথা কয় মই মোৰ মহৰ ওপৰত যোনটো ৰচনা আছে সেইটো ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ হাউ ৰমেন কি জ্ঞান দিছা দেখোন মই দেখোন এলাখন কথা নাজনোৱে ভাল পাবি ৰমেন তই বহুত কথা জানাবি অঁ ৰমেন আমাৰ হিৰো হ'ব বোপাইহঁত হ'ব হ'ব তহঁতি এটা কাম কৰ তহঁতি এতিয়া যা ঘৰে ঘৰে যা আজি ক্লাছ ইমানতে শেষ কৰিম।